সো সরকারৰ এতিয়া তেওঁলোকৰ কৰৰ কোনো মানে বাদ বিচাৰ নহয় হৈছে হেউজ কৰ মিউনিসিপালিটি কৰ নতুনকে বিবাহৰ ৰেজিষ্ট্ৰেচন কৰিলে কৰ ঘৰ বাৰী সকলোৰে কৰ লগা এতিয়া কৰৰ বুজাৰে সমগ্র অসমৰ সাধাৰণ জনতা ভাৰাক্ৰান্ত সৰ্বশ্ৰান্ত হৈ এতিয়া দিগবিদিক হেৰুৱা এটা পৰিৱেশ সৃষ্টি হৈছে গতিকে এই চৰকাৰখন সৰ্বসাধাৰণ জনগণৰ এখন শত্ৰু চৰকাৰ এই চৰকাৰখন কেৱল মাত্ৰ পুঁজিপতি বণিক গোষ্ঠীক তেওঁলোকক সুৰক্ষিত কৰি ৰাখি তেওঁলোকৰ পক্ষত তেওঁলোকৰ প্ৰতি বন্ধুত্বহে চৰকাৰখনে ৰাখিছে গতিকে ইয়াৰ বিচাৰ ৰাইজে কৰিব লাগিব জনতাই কৰিব লাগিব অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি সকলো সামগ্ৰীত কৰ হেউজ কৰ ইলেক্ট্ৰিচিটি বিল মাটিৰ খাজানা বৃদ্ধি সকলোৱে আচলতে সাধাৰণ জনতাক এটা ভয়ংকৰ ভৱিষ্যতৰ মুখলৈ ঠেলি দিছে গতিকে আমি এই যিবোৰ মানুহৰ ওপৰত এনেকুৱা ধৰণৰ কৰৰ হাৰ বঢ়াইছে মূল্য বৃদ্ধি কৰিছে এইবোৰ অতি সোনকালে নিয়ন্ত্ৰণ কৰিবৰ কাৰণে চৰকাৰক দাবী জনাইছোঁ আৰু চৰকাৰখনৰ এই কাম কাজে তেওঁলোকৰ যিটো জন বিৰোধী যিটো চৰিত্ৰ এইটো শক্তিশালী ৰূপত প্ৰকট চৰকাৰখন এতিয়া তেওঁলোকে কাৰ্য কাম কাজ কৰিবৰ কাৰণে অক্ষম চৰকাৰৰ পুঁজি নাই এতিয়া সাধাৰণ জনতাক তেওঁলোকে টেটুচেপা দি বিভিন্ন ধৰণৰ কৰ কাতলৰ বোজা বঢ়াই দিছে বিদ্যুতৰ বিল এনেকৈ বঢ়াইছে সেউজ কৰ লগাইছে বিভিন্ন মিউনিচিপালিটি বোৰ্ডৰ অধীনৰ বা মিউনিচিপালিটি কৰ্পৰেশ্যনৰ তেওঁলোকে কৰ লগাইছে তাৰ উপৰিও অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বঢ়াইছে সকলো কৰ কাতল লগাই তেওঁলোকে যেনে তেনে চৰকাৰ চলাই আছে আৰু এই গোটেই কামটোৰ যোগেদি সাধাৰণ জনতাক তেওঁলোকে মাধমাৰ সুধাইছে সাধাৰণ জনতাক তেওঁলোকে ভয়ংকৰ ভৱিষ্যতৰ মুখলৈ ঠেলি দিছে গতিকে এই যিটো মুখ্যমন্ত্ৰীৰ দায়হৰা মন্তব্য ইয়াৰ যোগেদি তেওঁ যে চৰকাৰ ভালকৈ চলাব পৰা নাই তেওঁ যে এগৰাকী কাৰ্যক্ষম মুখ্যমন্ত্ৰী নহয় দুৰ্বল মুখ্যমন্ত্ৰী এইটো প্ৰমাণ হৈ গ'ল চব চৰকাৰৰ এতিয়া তেওঁলোকৰ কৰৰ কোনো মানে বাদ বিচাৰ নোহোৱা হৈছে সেউজ কৰ মিউনিচিপালিটি কৰ নতুনকৈ বিবাহৰ ৰেজিষ্ট্ৰেচন কৰিলে কৰ ঘৰ বাৰী সকলোৰে কৰ লগাই এতিয়া কৰৰ বুজাৰে সমগ্ৰ অসমৰ সাধাৰণ জনতা ভাৰাক্ৰান্ত সৰ্বশ্ৰান্ত হৈ এতিয়া দিগবিদিক হেৰুৱা এটা পৰিৱেশ সৃষ্টি হৈছে গতিকে এই চৰকাৰখন সৰ্বসাধাৰণ জনগণৰ এখন শত্ৰু চৰকাৰ এই চৰকাৰখন কেৱল মাত্ৰ পুঁজিপতি বণিক গোষ্ঠীক তেওঁলোকক সুৰক্ষিত কৰি ৰাখি তেওঁলোকৰ পক্ষত তেওঁলোকৰ প্ৰতি বন্ধুত্বহে চৰকাৰখনে ৰাখিছে গতিকে ইয়াৰ বিচাৰ ৰাইজে কৰিব লাগিব জনতাই কৰিব লাগিব অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি সকলো সামগ্ৰীত কৰ হেউজ কৰ ইলেক্ট্ৰিচিটি বিল মাটিৰ খাজানা বৃদ্ধি সকলোৱে আচলতে সাধাৰণ জনতাক এটা ভয়ংকৰ ভৱিষ্যতৰ মুখলৈ ঠেলি দিছে গতিকে আমি এই যিবোৰ মানুহৰ ওপৰত এনেকুৱা ধৰণৰ কৰৰ হাৰ বঢ়াইছে মূল্য বৃদ্ধি কৰিছে এইবোৰ অতি সোনকালে নিয়ন্ত্ৰণ কৰিবৰ কাৰণে চৰকাৰক দাবী জনাইছোঁ আৰু চৰকাৰখনৰ এই কাম কাজে তেওঁলোকৰ যিটো জন বিৰোধী যিটো চৰিত্ৰ এইটো শক্তিশালী ৰূপত প্ৰকট চৰকাৰখন এতিয়া তেওঁলোকে কাৰ্য কাম কাজ কৰিবৰ কাৰণে অক্ষম চৰকাৰৰ পুঁজি নাই এতিয়া সাধাৰণ জনতাক তেওঁলোকে টেটুচেপা দি বিভিন্ন ধৰণৰ কৰ কাতলৰ বোজা বঢ়াই দিছে বিদ্যুতৰ বিল এনেকৈ বঢ়াইছে সেউজ কৰ লগাইছে বিভিন্ন মিউনিচিপালিটি বোৰ্ডৰ অধীনৰ বা মিউনিচিপালিটি কৰ্পৰেশ্যনৰ তেওঁলোকে কৰ লগাইছে তাৰ উপৰিও অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বঢ়াইছে সকলো কৰ কাতল লগাই তেওঁলোকে যেনে তেনে চৰকাৰ চলাই আছে আৰু এই গোটেই কামটোৰ যোগেদি সাধাৰণ জনতাক তেওঁলোকে মাধমাৰ সুধাইছে সাধাৰণ জনতাক তেওঁলোকে ভয়ংকৰ ভৱিষ্যতৰ মুখলৈ ঠেলি দিছে গতিকে এই যিটো মুখ্যমন্ত্ৰীৰ দায়হৰা মন্তব্য ইয়াৰ যোগেদি তেওঁ যে চৰকাৰ ভালকৈ চলাব পৰা নাই তেওঁ যে এগৰাকী কাৰ্যক্ষম মুখ্যমন্ত্ৰী নহয় দুৰ্বল মুখ্যমন্ত্ৰী এইটো প্ৰমাণ হৈ গ'ল।